এভৰিৱান গুড ইভিনিং একেবাৰে ইভিনিং টাইম একেবাৰে সন্ধিয়া টাইমত মই ওলাই আহিছোঁ এটা জেগালৈ চ' ভাবিলোঁ আপোনালোককো লৈ যাওঁ নহয়নে বাৰু মই আহি পাই গৈছোঁ এইফালে আপোনালোকে দেখিব পাৰিছে দীপ মোবাইল ৰিপেয়াৰিং ইয়াতে দোকান এটা অপেনিং কৰা হৈছে আজি নতুনকৈ এটা দোকান খুলিছে দাদা এজনৰ চ' আমাৰ কাৰণে বহুতেই বেছি সুবিধাজনক হ'ব মানে আমাৰ যিহেতুকে নাৰায়ণপুৰত ইমান মানে মোবাইল ৰিপেয়াৰিং কৰা ইমান এটা দোকান তেনেকুৱা নাই চ' এইফালে যোনজন দাদাই দোকান খুলিছে দোকানৰ মানে দাদাজনৰ বহুতখিনি এক্সপিৰিয়েঞ্চ আছে মানে মোবাইল ঠিক কৰা আৰু দাদাই খুব কম পৰিমাণত কম প্ৰাইচত আপোনালোকক যিকোনো মোবাইল ঠিক কৰি দিব বুলি কৈছে চ' আপোনালোকে সকলোৱে আহিব বুলি আশা কৰিলোঁ আৰু এতিয়া দাদাজনে কৈ দিব ইয়াত কি পায় আৰু লোকেশ্যনটো কথা ক'বচোন লোকেশ্যনটো নাৰায়ণপুৰ ব্লক তিনিআলি মাধৱদেৱ ইউনিভাৰ্চিটিৰ ওচৰতে আৰু ইয়াত মানে আপোনাৰ ৰিপেয়াৰিং হয় মোবাইল ৰিপেয়াৰিং এনি যি মোবাইল হ'লেও আইফোন হওক যি এনি কাইণ্ড মোবাইল ৰিপেয়াৰিং আৰু ইয়াত হৈ যায় সব মোবাইল মানে এভেইলেবল হ'বনে মোবাইলটো এভেইলেবল মানে বনোৱাটো হ'ব ছাৰ্ভিচ তাৰপিছত মানে মোবাইল কিনিবলৈ আহিলে অৰ্ডাৰ দিব লাগিব প্ৰথমতে আৰু ইয়াতে আহি খুবেই বেছি ভাল লাগিল দাদাহঁতৰ লগত খুব বেছি ভালকৈ কথা পাতিলোঁ খুবেই বেছি ভাল লাগিল আৰু ইয়াতে যোনবোৰ সৰু ফোন হেডফোন হওক বা যিকোনো তেনেকুৱা এভেইলেবল সদায়তো থাকিব বাট আপোনালোকে যদি ডাঙৰ তেনেকুৱা এণ্ড্ৰইড ফোন বিচাৰে তেতিয়া মানে অৰ্ডাৰ কৰিব লাগিব আৰু ইয়াতে খুব কম দামত আপোনালোকক মোবাইল ঠিক কৰি দিব চ' সেয়া বহুত বেছি ভাল লাগিল আৰু এইফালে দাদাহঁতৰ লগত অকণমান চাহ তাহ কিবাকিবি খাই ল'লোঁ তাৰপিছত ৰিটাৰ্ণ মই আকৌ ঘৰলৈ আহি গৈছোঁ বহুতখিনি ঠাণ্ডা পৰিস্থিতি আজি মানে খুবেই বেছি ঠাণ্ডা আছিলে চ' এয়া মই ৰিটাৰ্ণ আকৌ ঘৰলৈ আহি গৈছোঁ চ' ঘৰত আহি পাই গ'লোঁ আজিলৈ আহিলোঁ আকৌ এটা মিনি ব্লগত জল্দি লগ পাম বাই বাই এভৰিৱান